মই মনজুম 19 ডিসেম্বৰৰ পৰা বটদ্ৰবাত চলিব প্ৰশাসনৰ উচ্চেত অভিযান আৰু উচ্চেতৰ বাবে এক ব্যাপক তৎপৰতা দেখিবলৈ পোৱা গৈছে প্ৰশাসনৰ মাজত হহ আৰক্ষী মোতায়েন কৰা হৈছে বটদ্ৰবাত আৰু এক যুদ্ধকালীন পৰিবেশ দেখিবলৈ পোৱা গৈছে বটদ্ৰবাত বটদ্ৰবাৰ কেইবাটাও প্ৰান্তত চলিব প্ৰশাসনৰ উচ্চেত কত কত চলিব উচ্চেত এই সন্দৰ্ভত সবিশেষ তথ্য লৈ আহিছো এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে আৰু আমি জনাই আছো বটদ্ৰবাত উচ্চেতক লৈ যুদ্ধ সদৃশ পৰিবেশ দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তৰ খবৰটো ডাঙৰ খবৰ জনাই আছো 19 ডিচেম্বৰৰ পৰা বটদ্ৰবাত চলিব প্ৰশাসনৰ উচ্চেত অভিযান আৰু বটদ্ৰবাৰ বিভিন্ন স্থানত মোতায়েন কৰা হৈছে শ শ আৰক্ষী জোৱান আৰু কেইবাটাও প্ৰান্তত চলিব প্ৰশাসনৰ উচ্চেত অভিযান ব্যাপক তৎপৰতা দেখিবলৈ পোৱা গৈছে প্ৰশাসনৰ মাজত আৰু উচ্চেতক লৈ তৎপৰ হৈছে নগাঁও জিলা প্ৰশাসন ক'ত ক'ত চলিব প্ৰশাসনৰ উচ্চেত এই সন্দৰ্ভত সবিশেষ তথ্য আহি পৰিছে টাইমেটৰ হাতত আৰু আৰক্ষীৰ কুচকোৱাজ দেখি শংকিত হৈ পৰিছে শ শ পৰিয়াল আমি জনাই আছো টাইমেটৰ দৰ্শকসকলক যিহেতু বটদ্ৰবাৰ চৰকাৰী বিস্পামত উচ্চেত চলাব প্ৰশাসনে কেইবাটাও প্ৰান্তত চলিব হাইডুবি ঘুমৰাগুৰি গেজিং ৰিজাৰ্ভ জামাইবস্তিত চলিব প্ৰশাসনৰ উচ্চেত আৰু ক'ত ক'ত চলিব প্ৰশাসনৰ উচ্চেত সবিশেষ জনাই আছো খানিজান বজাৰ ৰামপুৰ সত্ৰ বৰহিচা সত্ৰ কদমনিকে ধৰি হাজাৰ হাজাৰ বিঘা ভূমিত চলিব উচ্চেত ইতিমধ্যে উচ্চেতৰ বাবে তৎপৰ হৈছে প্ৰশাসন যুদ্ধকালীন পৰিৱেশ দেখিবলৈ পোৱা গৈছে ক'ত কিমান ভূমিত চলিব ধিং ৰাজাচক্ৰৰ 499 ডাকৰ 53 বিঘা 15 লেচা ভূমিত চলিব প্ৰশাসনৰ উচ্চেত 500 ডাকৰ 146 বিঘা 5 লেচা ভূমিত চলিব প্ৰশাসনৰ উচ্চেত ক'ত কিমান নম্বৰ ডাকত চলিব প্ৰশাসনৰ উচ্চেত সেই সন্দৰ্ভত অধিক জনাই আছো হাইডুবিৰ 346 ডাকৰ 58 বিঘা 1 কঠা ভূমিত চলিব প্ৰশাসনৰ উচ্চেত অভিযান 369 ডাকৰ 4 বিঘা 4 কঠাত চলিব প্ৰশাসনৰ উচ্চেত আৰু বৰহিচাৰ 1 নং ডাকৰ 123 বিঘা ভূমিত চলিব প্ৰশাসনৰ উচ্চেত অভিযান ইতিমধ্যে তৎপৰ হৈছে প্ৰশাসন আৰু ঘুমৰাগুৰিৰ 733 নং ডাকৰ 151 বিঘা ভূমিত চলিব উচ্চেত ইতিমধ্যে প্ৰশাসনে অৱগত কৰিছে জাননীযোগে সকলোকে অৱগত কৰিছে আৰু লালুঙৰ 354 নং ডাকৰ 352 বিঘাত চলিব প্ৰশাসনৰ উচ্চেত আৰু 19 ডিচেম্বৰৰ পৰা 23 ডিচেম্বৰলৈ চলিব প্ৰশাসনৰ উচ্চেত অভিযান ইতিমধ্যে যুদ্ধকালীন পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰক্ষী প্ৰশাসন সষ্টম হৈছে প্ৰশাসনৰ তৰফৰ পৰা জাননী জাৰি কৰা হৈছে আৰু ইয়াৰ পাছতে শংকিত হৈ পৰিছে স্থানীয় ৰাইজ কাৰণ তেওঁলোক ক'ত যাব ক'ত থাকিব তাক লৈ চিন্তিত হৈ পৰিছে আৰু বেদখল উচ্চেতৰ বাবে প্ৰশাসনে আৰম্ভ কৰিছে ব্যাপক তৎপৰতা কেইবাটাও বাহিনী অসম আৰক্ষীৰ বাহিনী মোতায়েন কৰা হৈছে তেওঁলোকক প্ৰশিক্ষণ দিয়াই আছে আৰু 19 ডিচেম্বৰৰ পৰা যিহেতু বটদ্ৰবাত প্ৰশাসনে উচ্চেত চলাব যাৰ বাবে এতিয়া এনেদৰে আৰক্ষী মোতায়েন কৰা হৈছে এক যুদ্ধকালীন পৰিৱেশ বুলি ক'ব লাগিব আমি ফুল স্ক্ৰীণত দেখুৱাই আছোঁ আৰক্ষী তৎপৰ হৈছে মুঠৰ ওপৰত বটদ্ৰবাত 19 ডিচেম্বৰৰ পৰা পূৰ্ণ সম্ভাৱনা আছে উচ্চেত চলাৰ আৰু উচ্চেতৰ বাবে এনেদৰে এতিয়া আৰক্ষী বাহিনী মোতায়েন কৰা হৈছে তেওঁলোকক প্ৰশিক্ষণ দিয়া হৈছে যাতে অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি কৰি নহয় বা উচ্ছেদকাৰীসকলে যিসকলক উচ্ছেদ কৰিব সেইসকল লোকে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি কৰিব নোৱাৰে তাৰ বাবে এতিয়া আৰক্ষী প্ৰশাসনক সষ্টম কৰি তোলা হৈছে আৰক্ষী প্ৰশাসনক বিশেষভাৱে প্ৰশিক্ষণ দিয়া হৈছে আৰু কেইবাটাও সামৰিক বাহিনীৰ আৰক্ষী জোৱানসকলক তাত মোতায়েন কৰা হৈছে নগাঁও জিলাৰ পৰা প্ৰশাসন সাজু হৈছে মুঠৰ ওপৰত কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশ যাতে সৃষ্টি নহয় তাৰ প্ৰতি সতৰ্ক কৰা হৈছে আটাইতকৈ ডাঙৰ বিষয়টো হৈছে যে অসমৰ সৰ্ববৃহৎ উচ্ছেদ হ'ব এইবাৰ বটদ্ৰবাত বটদ্ৰবাৰ কেইবাটাও প্ৰান্তত উচ্ছেদ চলাব প্ৰশাসনে আৰু যাৰ বাবে এতিয়া যুদ্ধ সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছে বটদ্ৰবাত হাজাৰ হাজাৰ ভূমিত দখল যিবোৰ দখল কৰি থকা ভূমি আছিল সেইবোৰত প্ৰশাসনে উচ্ছেদ চলাবৰ বাবে তৎপৰ হৈছে আমি ইতিমধ্যে অৱগত কৰিছোঁ কোনটো ডাগৰ কিমান নম্বৰ ডাগত কিমান ভূমি চৰকাৰে উচ্ছেদ চলাব প্ৰশাসনে উচ্ছেদ চলাব সেই বিষয়ে আমি জনাই আছোঁ যিহেতু হাইডুবি ঘুমৰাগুৰি গ্ৰেজিং ৰিজাৰ্ভ জামাইবস্তি খানিবজাৰ ৰামপুৰ সত্ৰ বৰহিচা সত্ৰ তেনেবোৰ প্ৰান্তত যিবোৰ দখল হৈ থকা ভূমি আছে সেইবোৰ ভূমি অতি শীঘ্ৰেই অৰ্থাৎ 19 ডিচেম্বৰৰ পৰা উচ্ছেদ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে ইতিমধ্যে আৰক্ষী মোতায়েন কৰা হৈছে হাজাৰ হাজাৰ আৰক্ষী বিষয়া মোতায়েন কৰা হৈছে কেইবাটাও সামৰিক বাহিনী মোতায়েন কৰা হৈছে আৰক্ষীসকলক বিশেষ প্ৰশিক্ষণ দিয়া হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি হ'ব নোৱাৰে বা যিসকল উচ্ছেদিত লোক আছে তেওঁলোকে কোনো ধৰণৰ হাই হুলস্থুলীয়া পৰিৱেশ সৃষ্টি কৰিব নোৱাৰে কাৰণ পূৰ্বে যিমান উচ্ছেদ হৈছিল অসমত সেই উচ্ছেদবোৰ দেখিবলৈ পোৱা গৈছিল উচ্ছেদিত লোক আৰু আৰক্ষীৰ মাজত হতাহতি হোৱা সংঘৰ্ষ হোৱা মাৰপিট হোৱা ঘটনাত নিহত হোৱা ঘটনা পোহৰলৈ আহিছে তেনেবোৰ ঘটনাৰ পাছতে এইবাৰ বটদ্ৰবাত তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহয় তাৰ বাবে আৰক্ষী প্ৰশাসন সষ্টম হোৱা পৰিলক্ষিত হৈছে আমি দৃশ্যাংশ দেখুৱাই আছোঁ বটদ্ৰবাৰ এই দৃশ্যাংশ
লোরা সোয়ালি স্কুলত ফর্ত আছে দুটা মেয়ে একটা ছোটো একটা লোরা মানে মোটা মানুষ এই ইয়া হয়ে আছে অচলে লাগানো আছে তখন এই মাটি থাকতেছি আমরা ওদের আমরা খেয়ে দিন লোরা ছোয়ালি কই পড়ব কই যা পড়ব আমরা কিবা চলবাম আমরা দুঃখিয়া মানুষ আমরা একটু সহায় করুন এনারা এই লোরা ছোয়ালি পড়ি আছে একজন নাইনে ভর্ত আছে এক নম্বর ছোয়ালি নাইনে ভর্ত আছে দুই নম্বর ছোয়ালি সেভেনে ভর্ত আছে লোরা একটা লোরাটো এটা ফাইভে ভর্ত আছে ওখানে এই তিনটা ফোনালে আমি কই যাইয়াম জায়গা ভাষা নাই আইনার এটা থাকতাছি আইনার একটু দয়া করে আমরা এটা লিহিত করে দিন শুনতাছি সরকারে আমরা উচ্ছেদ করব আমরা কই যাবা যাইয়া কোনো হানো যাইবার নাই আমরার ওখানে আমরা একটু আইনারা দয়া করুন ওখানে এই লোরা ছোয়ালির ফরারাও তো ক্ষতি হইব আমরা উড়াইয়া দিলেন তে দিগেন সারে বয়াত হয়ে গেছে আমরা একটু দয়া করুন আমরা এই লোরা ছোয়ালি কইলে যাইয়াম যাবলৈ বেলেগ জায়গাত যাতে পাৰিবে না বেলেগ জায়গা নাই তাৰ কৰিব কি এগ্রিকালচারে আমাক বাউন্ডারি করে পেলে আমাক বাহিরত পেলাই দিছে বলে ইমান দিন ধরে আমি ইয়াত আছো আজি আমার ধরক হেৰি 70-75 সনের পর খাজনাও দি আছো তাকে খাজনার রসিদও আছে এতিয়া আমি কত যাম এতিয়া প্রশাসনে কইছে আহি পেলে তোমালোকে থান এরি দিয়ে আমি থান এরি পেলে যাম কত আমার যাওয়ার কোনো রাস্তা নাই যদি সরকারে আমাক দয়া করে আমাক মাটি দিয়ক জায়গা দিয়ক আর নহলে আমাক কি করব আমি গুলিয়াই চুলিয়ে মারি হলেও ইয়াত থই যাক আমার কিন্তু যাওয়া কোনো রাস্তা নাই যে ইয়ারপা গে যে বেলেগ স্থানত আমি ঘর দর বনাম তেনকা আমার কোনো ঠাই নাই ঠাই থাকার তো আমি কেতিয়াবাই গুছি গেলো হেতেন ঠাই নাই বলে আমি ইয়াতে পড়ি আছো আর লোরা ছোয়ালি পরীক্ষা এটি চাক পড়ি আছে এই পড়া শুনা লোরা ছোয়ালি এটা আমার পড়া শুনা এই পরীক্ষা সৈকে সব বরবাদ হয়েছে চিন্তা টেনশন লোরা ছোয়ালী স্কুললে যাবলে নোখোজে স্কুলত গেলেও পড়া শুনা ভালকে নকরে এতিয়া এই লোরা ছোয়ালীকেইটা আমার কি হব কি বিলাই হব এটা সরকার আমাকে অল্প চিন্তা করক ইয়ারপরা থান এরি না যাও লাগিলে সরকার আমাক যি করে আমি সেইটো আপত্তি মঞ্জুর আছো মারিলেও আমি ইয়াত রাখিলেও আমি ইয়াত যি করে সরকার আমি মানতি আছো থান এরি যাওয়া আমার কোনো রাস্তা নাই জায়গা নাই যাম কত কোক থান এরি পেলে যাম কত এটা সরকারের বিহি চিন্তা ব্যবস্থা আমার